অসমৰ প্ৰতীক অসমীয়া গামোচাখন লৈ পেলাই বৰ গৌৰৱান্বিত হৈছোঁ আৰু আমি অসম চৰকাৰৰ বিশেষকৈ আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ তেওঁ আমাৰ প্ৰত্যেকখন ৰাজ্যত থাকি এটা এটা পাৱাৰ বেংকো যোগান ধৰিছে যিটো আমাৰ ইয়াত বহুত প্ৰয়োজনত আহিব আমি তেখেতক ধন্যবাদ জনাওঁ আৰু সকলো অসমবাসীৰ কাৰণে দেশবাসীৰ কাৰণে বিশ্ববাসীৰ কাৰণে আমি দোৱা কৰিম আৰু আমি তেওঁলোকৰ পৰাও দোৱা বিচাৰিছোঁ যাতে আমি সকলো আমি সহজ কাম সম্পন্ন কৰি যাব পাৰোঁ মই মোৰ ফালৰ পৰা এই আমি অসমীয়া আমি আমাৰ অসমীয়াৰ অভিমান আমি গামোচা লৈ আহিছোঁ আমি ইয়াত সুদূৰ আৰৱ দেশত আমি মদিনা চহৰত আছোঁ আৰু মদিনা চহৰত আমি অসমৰ অসমীয়াৰ অভিমান আমি অসমৰ গামোচা লৈ আহিছোঁ আৰু আমি গোটেই বিশ্ববাসী অসমবাসী তথা আমি গোটেই যিমান আমাৰ বিশ্ববাসী যিমান মানৱ আছে মানৱৰ কাৰণে আমি দোৱা কৰিবৰ কাৰণে আগবাঢ়ি আহিছোঁ আমি অসমবাসী তথা ভাৰতবাসী তথা গোটেই বিশ্ব দৰবাৰক আমি দোৱা কৰিম যাতে আমাৰ মানৱ জাতি সুকৰ্মে থাকে সুচাৰুৰূপে থাকে আৰু শান্তি সম্প্ৰীতি হ'ল আমি গুৱাহাটীৰ পৰা আহিছোঁ দিনলৈ দিনলৈ গাহতি কোনো অসুবিধা হোৱা নাই ভালে ভালে আহিছোঁ ইয়াতেও যি পৰিস্থিতি চলি আছে ভালে চলি আছে আৰু হাজি আব্দুল্লাহি চাহাবে আমাক মদত কৰি আছে আৰু খাচ কৰি আমাৰ যিটো গামোচা অসমৰ পৰা দিয়া হৈছে এই গামোচাটোৰ কাৰণে আমি ভালেই সহায় কৰিছোঁ কিবা এটা কথা সোধবা হ'লে কোনোবা মানুহৰ কিবা দৰকাৰ হ'লে পটককৈ ওচৰত আহে কিন্তু আপোনাৰ ঘৰ প্ৰতি সমস্যা ভাল লাগে এই বস্তুটো ভাল এটা আহি আছে এই বস্তুটো সদায় চলি থকাটো ভালেই হ'ব আৰু মদিনাততো বঢ়িয়াকৈ চলি আছে আশা কৰোঁ মক্কাটো ঘূৰি ভালদৰে চলাব পাৰিম ইনজামামুল হকৰ ৰিপৰ্ট অসম টাইম।